ছাগলীৰ মাংস বনাব সোমবাৰকে চাবাদে আৰু চাকাইত কৰি দিবাদে টাটা বাই বাই। নমস্কাৰ, চন্দনা ক্ৰিয়েটিভিটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোক সকলোৱে নিশ্চয় ভালে আছে, মোৰো ভালেই। আজি মই জিকাৰে পঠা ছাগলীৰ মাংস বনাম, অকল জিকাৰে। ইয়াত মই আলু ব্যৱহাৰ নকৰোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব, কমেণ্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰি দিব। লগতে কাষত থকা বেল আইকনটো বজাই দিব। বলক বেছি পলম নকৰোঁ। আজি মই জিকাৰ সৈতে পঠা ছাগলীৰ মাংস বনাম। তাৰ বাবে মই এয়া জিকা লৈছোঁ, প্ৰায় 1 কিলো লৈছোঁ। এয়া পঠাৰ মাংস লৈছোঁ, পঠা ছাগলীৰ মাংস 500 গ্ৰাম। পিঁয়াজ লৈছোঁ, এয়া নহৰু লৈছোঁ, আদা লৈছোঁ। এয়া মই গোটা জিৰা লৈছোঁ, ডাঙৰ চামুচেৰে এচামুচ। আপোনালোকে গোটা জিৰাৰ সলনি জিৰাৰ গুড়িও দিব পাৰে। কেঁচা জলকীয়া লৈছোঁ মই 2টা, জলকীয়াৰ গুড়ি লৈছোঁ এচামুচ। এচামুচ মিট মছলাৰ গুড়ি লৈছোঁ, এচামুচ গৰম মছলাৰ গুড়ি লৈছোঁ। এয়া ধনিয়াৰ গুড়ি লৈছোঁ এচামুচ। প্ৰথমে মই এই জিকাখিনি কাটি ল'ম। বেছি সৰু সৰুকৈ নাকাটোঁ, বেছি ডাঙৰকৈ নাকাটোঁ, মিডিয়াম চাইজত কাটি ল'ম। জিকাটো অলপ কোমলীয়া হ'লে ভাল হয়। এনেকুৱা চাইজত কাটি ল'ব, জিকাটো এনেকুৱা চাইজত কাটি ল'ব, বেছি সৰুকৈ কাটিব নালাগে। জিকাটো কাটি লোৱা হৈ গ'ল। প্ৰথমে মই জিকাখিনি অকণমান ফ্ৰাই কৰি ল'ম। পান গৰম হৈছে, তেল দি দিলোঁ। এই পিঁয়াজখিনিৰ পৰা মই আধা পিঁয়াজ জিকাখিনিত দি দিম। আৰু আধাখিনি মাংসত দিম। পিঁয়াজখিনি বেছি ভাজিব নালাগে, কেঁচা কেঁচা ভাপটো গ'লেই জিকাখিনি দি দিব লাগিব। এতিয়া জিকাখিনি দি দিম। অকণমান হালধি দি দিলোঁ, অকণমান নিমখো দি দিলোঁ, বেছি নিদিওঁ। মাংস ফ্ৰাই কৰোঁতে দিব লাগিব আৰু। অকণমান আদা দি দিম, আধা দিলোঁ, আধাখিনি মাংসত দিম। নহৰু আধা দিম, আধাখিনি থৈ দিলোঁ, মাংসত দিম। অলপ সময় ভাজি থাকিব। জিকাখিনি ভজা হৈ গ'ল, এনেকুৱাতে নমাই থ'ব। এইখিনি আকৌ মাংসত দিব লাগিব। নমাই থ'লোঁ, এতিয়া মাংস বনাম। কেৰাহী গৰম হৈছে, তেল দি দিলোঁ, পিঁয়াজ দি দিলোঁ। এতিয়া বাকি দিলোঁ। নিমখ দি দিলোঁ। নিমখটো আপোনালোকে সোৱাদৰ জোখতে দিব, বেছি নিমখ দিয়া নাই, জিকাটো নিমখ দিয়া আছে। কেঁচা জলকীয়া 2টা দি দিলোঁ। হালধিৰ গুড়িখিনি দি দিলোঁ। নহৰুৰ পেষ্টখিনি দি দিলোঁ, আদাৰ পেষ্টটো দি দিলোঁ। মই গোটা জিৰাখিনি পটাত পিচি লৈছিলোঁ, এইখিনিও দি দিলোঁ। এতিয়া জলকীয়াৰ গুড়ি, গৰম মছলাৰ গুড়ি, মিট মছলাৰ গুড়ি আৰু ধনিয়াৰ গুড়ি আটাইখিনি দি দিলোঁ। এতিয়া ডাঙৰ চামুচেৰে এচামুচ চচ দি দিম, এচামুচ, বেছিকৈ নিদিওঁ। মাংসটো ভজা হৈছে। এতিয়া আগতে ভাজি থোৱা জিকাখিনি দি দিম। এয়া জিকাখিনি দি দিলোঁ। দুবাৰমান লৰাই চৰাই জুইটো চিমত দি এখন ঢাকনিৰে ঢাকি থ'ব। জুইটো চিমত দি এখন ঢাকনিৰে ঢাকি থ'লোঁ। মাজে মাজে ঢাকনিখন গুচাই চাই থাকিব আৰু লাৰি থাকিব। এনেদৰে আধা ঘণ্টামান সময় থৈ দিব জুইৰ ওপৰত। পানী দিব নালাগে, জিকাৰ যিটো পানী সেই পানীটোতেই মাংসখিনি সিজি যায়। ঢাকনিখন আৰু মাৰি থ'লোঁ।
ঢাকনিখন আকৌ এবাৰ গুচাই চাম। মাংসটো সিজিছিলে নাই কেৰাহীত চাব, সিজি গৈছে। অকণমান পানী দি দিলোঁ, বেছিকৈ পানী নিদিব, 1 কাপমান দি দিব। মাংসখিনি হৈ গ'ল। পঠাৰ মাংস জিকাৰ সৈতে বেলেগ বাচনত বাকি ল'ম। এয়া জিকাৰ সৈতে পঠা ছাগলীৰ মাংস ৰেডি হৈ গ'ল। মই ইয়াত আলু দিয়া নাই, আলু ব্যৱহাৰ কৰা নাই, অকল জিকাৰে বনাইছোঁ। বহুত টেষ্টি লাগে খাবলৈ। আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব, নিশ্চয় ভাল পাব খাই। তো ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব, কমেণ্ট কৰি জনাব, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব।